মৰ্ণিং। বিশেষকৈ আজি বহুত দিন মূৰত আমি প্লে'গ্ৰাউণ্ডত আহিছোঁ। বিশেষকৈ আমাৰ ইয়াত কি বুলি কয়, আমাৰ এইটো ফিল্ডত বিশেষকৈ খেল দিয়া হৈছিলে, তাৰ বাবে আমি ৰেঞ্জনি কৰিব পৰা নাছিলে। আৰু তাৰপিছত কি বুলি কয়, পানীও হৈছিলে আমাৰ ফিল্ডত, তাৰ বাবে আমি আৰু নিউকৈ মানে লকডাউনটো একটু বনোৱা হ'ল। এইফালে খেল দিছিলে, তাৰ বাবে মানে অলপ প্ৰব্লেম আছিলে, তাৰ বাবে ইফালে আমাৰ ভাই আছে। আমি দেখা চেষ্টা কৰিম গাইছৰ কেনেধৰণে প্ৰস্তুতি কৰোঁ আৰু কি কি কৰিব চেষ্টা স্কিম নকৰা হৈছে। আমাৰ লং জাম্প ট্ৰেক বিশেষকৈ আগতে আছিলে, কিন্তু বাট এতিয়া আৰু নতুনকৈ মানে খুৰে আমি ধুনীয়াকৈ চফা কৰিছোঁ। ইফালে আমাৰ ভাই কৈ দিয়া, ধৰ কিমান দিন হ'ল প্ৰেক্টিছ নকৰা, অলপ কৈ দিয়া। এবাৰ প্ৰেক্টিছ নকৰা হ'ল ডেৰমাহ মানে হ'বলৈ হ'ল আৰু। কি কিবা কাৰণ আছিলে আৰু এডমিট নোহোৱাৰ ফলত বহুত দিন অপেক্ষা কৰি কৰি আকৌ কিছুমান মামাই পিছুৱাই দিলে এডমিট কাৰ্ডৰ কথা। কাম কাজৰ লগত ব্যস্ত থাকিব লাগিব ন, ডেৰমাহমান গ'ল তেনেকৈ। এতিয়া এডমিট কাৰ্ড জুন মাহত আহিব বুলি শুনিছোঁ, সেইবাবে আৰু প্ৰস্তুতি চলাবলৈ লৈ খেল দিছিলোঁ। কেইদিনমান আগত ফুটবল খেল দিছিলোঁ, ফুটবল খেল দিওঁতে আমাৰ ট্ৰেকখন বন্ধ কৰা হৈছিলে, সেইবাবে আমি গুচি যোৱা হ'ল কেইবাদিনো, আকৌ আজি নতুনকৈ বনাইছিলোঁ। ঠিক আছে, ধৰ অনাগত দিনবোৰ ফ্ৰেণ্ডসকলক বা আমাৰ অল ভাই ভণ্টি অলপ কি কওঁ, এনেকৈ দিয়ে অলপ অনাগত ভাই ভণ্টিবোৰক সেয়া আৰু প্ৰেক্টিছ কৰিবলৈ কোনো বহি নাথাকিব। এতিয়া সকলোৱে প্ৰেক্টিছ কৰা, এতিয়া আৰু দিন নাই, এডমিট কাৰ্ড আহিবলৈ হ'ল। থাকিল বিশেষকৈ বহুত দিন মূৰত ধৰণে ধৰণে মানে সকলোৱে প্ৰেক্টিছ জাৰি ৰাখিবৰ কাৰণে সকলোকে অনুৰোধ জনাইছোঁ, যিহেতু কাৰণ সময়ো মানে নাটনি, আমাৰ দুয়োটাই প্ৰয়োজন হ'ব। বিশেষকৈ স্মাৰ্ট লগাৰ সাজত, তাৰ বাবে সকলোৱে সকলোবোৰ এক্সেলেণ্ট ধুনীয়াকৈ কৰি পেলাই সকলোৱে এক্টিভিটি ৰাখক, তাৰ বাবে ধন্যবাদ আছোঁ। ভিডিঅ'টি আজি ইমানেই মিনি ব্লগটি ফেনত থাকিল।